সকলোবোৰ ঠিক হ'ল। নুপুৰে সেই প্ৰফেচাৰজনক জেলতো সোমোৱালে। বাৰু যি কি নহওক, এতিয়া নুপুৰ আৰু ৰিয়ানৰ বিয়াখন পাতি দিব লাগিব। বেছি দেৰিকৈ থাকিব নোৱাৰি, নহ'লে আকৌ লাগিলে কিবা অঘটনেই হওক মই আৰু ধৈৰ্য ধৰিব নোৱাৰোঁ। নুপুৰৰ লগত কথা পাতিব লাগিব, কিয় তাইৰ বিয়া পিছুৱাই আছেনো। তেতিয়া আৰু সকলোবোৰ ঠিক হ'ল যিহেতু, বিয়াখন পাতিয়ে পেলাব লাগিব সিহঁত দুয়োটাৰ। সিহঁত সুখী হৈ থাকক, সিটো আৰু সিটোৰ লগতহে সুখী হ'ব। নুপুৰ ৰিয়ানৰ লগত, ৰিয়ান নুপুৰৰ লগতহে সুখী হ'ব। অ মা, তুমি ঠিকে কৈছা, নুপুৰ কেৱল ৰিয়ানৰ লগত আৰু ৰিয়ান কেৱল নুপুৰৰ লগতহে সুখী হ'ব। হয়তো নাকো, মই তোমালোকৰ কথা বুজি নাপাওঁ বুলি ভাবিছা নেকি? মই যে কি ভুল কৰিবলৈ ওলাইছিলো, নুপুৰৰ ওচৰত ক্ষমা খোজাৰ পিছতহে মোৰ মনটো পাতল লাগিছে। তাই আকৌ কৈছে মাকে জানো জীয়েকৰ ওচৰত ক্ষমা খোজে। হয়তো তুমি যি কৰিছিলা তোমাৰ ল'ৰাটোৰ ভালৰ বাবেহে কৰিছিলা, সেইবোৰ এতিয়া ভাবি নাথাকিবা। মা, মোৰ আৰু নুপুৰৰ বিয়া যিমান পাৰা সিমান সোনকালে পতাৰ চেষ্টা কৰা। মইতো কেতিয়া নুপুৰক এইখন ঘৰৰ বোৱাৰী কৰি আনো তাকে ভাবি আছো। মোৰ গাত তত নাইকিয়া হৈছে, মই আৰু বেছি দিন ধৈৰ্য ধৰিব নোৱাৰো দেই। নুপুৰ আৰু তোমাৰ বিয়াখন এই মাহতে পাতিব লাগিব। অ মা, ময়ো ধৈৰ্য ধৰিব নোৱাৰো, নুপুৰক আকৌ মই হেৰুৱাব নিবিচাৰো। নুপুৰক বুজাবা, তাইহে বিয়া এতিয়া নহওঁ এতিয়া নহওঁ এইবোৰ কৈ আছে। তাই ভাবিছিল তাইৰ লগত অন্যায় কৰা মানুহজনক শাস্তি দিব, সেয়া হলে যিহেতু এতিয়া আৰু কোনো টেনচন নাই, তাইও বিয়াৰ কথা ভাবিছে। ঠিক আছে তেতিয়াহ'লে, সাগৰ সেইবোৰ চব খেলি মেলিয়ে হ'ল নহয়। আজি তুমি আৰু নুপুৰ যাবা অলপ শ্বপিং কৰিবলৈ বিয়াৰ বাবে। ঠিক আছে মা। ৰিয়ান আৰু মোৰ বিয়াখন হ'বগৈ আৰু, মই বহুত এক্সাইটেড হৈ আছো, কিন্তু বেছি হেপী নহওঁ। যোৱাবাৰ ইমান বেছি হেপী হৈছিলো বাবেই হয়তো মোৰ লগত সেই অঘটনটো হ'ল। সকলোবোৰ ভগৱানৰ ওপৰত এৰি দিছোঁ, ভগৱানে যি কৰে। মোৰ ৰিয়ানক মই নিজৰ কৰি লোৱা, যাতে মোক ভগৱানে এবাৰ হেল্প কৰে, একো যাতে দিগদাৰ নহয়। প্ৰফেচাৰৰ পৰা বাৰু ভয় নাই, কিন্তু সেইটো চঞ্জু আকৌ লাগিছে নহয়। কি যে নহয় এইবোৰ, পৃথিৱীত ইমানবোৰ ছোৱালী আছে, মোৰ পিছতহে ঘূৰিব লাগেনে? পৃথিৱীৰ আন ছোৱালীবোৰতকৈ নুপুৰ অলপ বেলেগ যে। খুৰা, কি বেলেগনো মই? একেইটো। মোৰ নুপুৰ সকলোতকৈ ধুনীয়া, আৰু ধুনীয়া হোৱাৰ লগতে তাই সংস্কাৰী, আৰু আনক কষ্ট দিব নোৱাৰাকৈ এখন সহজ সৰল অন্তৰো আছে। আনকি দোষীক শাস্তি দি আৰু নিৰ্দোষীজনক সদায় ছাপোৰ্ট কৰা মোৰ নুপুৰজনী আনতকৈ বেলেগ হ'ব এইটো। খুৰা, তোমালোক নিজৰ বাবে তোমালোকৰ ওচৰত মই সকলোতকৈ ভাল, কিন্তু শুনাচোন, এজনী ছোৱালীৰ লগতে যদি ল'ৰাবোৰ লাগি থাকিবলৈ হয়, পৃথিৱীৰ হাজাৰজনী ছোৱালীৰ লগত কিয় নালাগে? মই তোমালোকৰ পৰা আঁতৰ হ'বলগীয়া হ'ল কেৱল প্ৰফেচাৰৰ বাবে। কিন্তু মোৰ তাত ভুল আছিল কি? প্ৰফেচাৰে মোক বিয়া পাতিব বিচাৰিছিল, কিন্তু মই তেওঁৰ লগত বিয়া হ'ব নিবিচাৰিলোঁ। চিনেমাৰ কাহিনীৰ দৰে মোক এট্ৰেক্ট কৰিলে, আৰু মই তোমালোকৰ পৰা এবছৰ আঁতৰি থাকিবলগীয়া হ'ল। মোৰ দৰে আন দহজনী ছোৱালীৰ লগত তেনেকুৱা হোৱাটো মই বিচৰা নাই, কিন্তু সেনেকুৱা পাগল প্ৰেমিক থাকিব নালাগে অ খুৰা, যাৰ বাবে বহুতৰে কষ্ট হয়। সেইটো হয় বাৰু, এতিয়া সেইবোৰ পাহৰি এটা কথাই ভাবি ল, সেইবোৰ ভগৱানে আমাক পৰীক্ষা লৈছিল। এটাই ভাবিছো, ভগৱানে পৰীক্ষা লৈছিল, কিন্তু কিয় বাৰে বাৰে আমাৰ পৰিয়ালৰ লগত আমাৰ লগত কিয় পৰীক্ষা লয়? দেউতাৰ আগৰ কষ্টৰখিনিৰ কথা মোক কৈছে, সেইখিনি বাৰু ঠিকে, তাৰপিছত মোক ইয়ালৈ তুমি লৈ আহিলা আৰু গাঁৱৰ ঘৰখন শেষ হৈ গ'ল, সকলো ইয়াত একেলগে থাকিবলৈ পাইছো, সেইটো আমাৰ বাবে সুখৰ কথা। কিন্তু গাঁৱৰ ঘৰখনত সপোন জড়িত হৈ আছিল দেউতা আৰু মাৰ, আৰু মোৰ শৈশৱ, তোমাৰ শৈশৱ, সকলোবোৰ গাঁৱতেই সীমাবদ্ধ হৈ আছিল। আমি এতিয়া গাঁৱলৈ এপাক যাবলৈও আমাৰ গাঁওখন নাইকিয়া, মনত পৰে কেতিয়াবা গাঁৱৰ স্মৃতিবোৰ। মই ইমানবোৰ পৰীক্ষা দিবলগীয়া হৈছে কিয়? কিয় মই গাঁৱক ভাল পোৱাৰ পিছতো এতিয়া গাঁৱলৈ যাব পৰা অৱস্থাত নাই? কিয় মই ৰিয়ানক ইমান ভাল পোৱাৰ পিছত ৰিয়ানৰ লগত বিয়া হ'বলৈ ৰিয়ানৰ নামৰ মেহেন্দি আঁকিও সাজু হোৱাৰ পিছত ৰিয়ানকে পাহৰি তোমালোকক পাহৰি ইমান দিন থাকিবলগীয়া হ'ল কিয়? কিয় কিয় এনেদৰে পৰীক্ষা লৈছে? মইতো সদায় ভগৱানক চিন্তাই কৰি থাকোঁ। এটা কথা মনত ৰাখিবি নুপুৰ, পৰীক্ষা ভগৱানে সেইজনকহে লয় যিজন সাহসী, আৰু যিজনে জীৱন যুদ্ধত নিজকে জয়ী কৰিব বিচাৰে আৰু সত্যপথত থাকে। তই সত্যপথত আছ, সেইবাবে তোক পৰীক্ষা লৈ চাইছে। যিয়ে নহওক দে, এতিয়া সুখী হ তহঁত দুইটা, তহঁতৰ বিয়াৰ বাবে বহুত বহুত শুভেচ্ছা। আশীৰ্বাদ নিদিয়া? মোৰ আশীৰ্বাদ তহঁতৰ লগত সদায় থাকিব। মোৰ ভয় হয় অ খুৰা, কি জানি আকৌ কিবা অঘটন হয়, এফালে তিহা আনফালে সঞ্জু, ইহঁতৰ পৰা মোৰ ভয় হয়। শুন, তই সকলোবোৰ পাহৰি গৈছিলি যদিও ৰিয়ানৰ ছবি এইটো সদায় আমনি কৰিছিল,
কাৰণে তই ভাবি ল তই ৰিয়ানক পাহৰি যোৱা নাছিলি। ৰিয়ান সদায় তোৰ মনতে আছিল আৰু এতিয়া ভগৱানে তোক আৰু ৰিয়ানক যেতিয়া ৰিয়ানৰ জীৱনৰ ইমান এটা ডাঙৰ সিদ্ধান্ত ভুল সিদ্ধান্ত এটা ল'বৰ সময় তোক আনি দিলে, গতিকে এইবাৰ তহঁতৰ আৰু একো নহয়। সেইটোকে ময়ো ভাবিছো খুৰা, তুমি এনেকুৱাবোৰ কথা কিয় কৈছা বাৰ্বি? মই কি কৰিলো, মোৰ ভুল কি? তোমাৰ মম আৰু পাপাই মোকতো এনেকুৱা ব্যৱহাৰ কৰা নাই, তেখেতসকলতো বহুত হেপী হৈছে মোৰ বিয়াৰ বাবে। তুমি এনেকুৱাবোৰ নাই নাই বাৰ্বি, মই তোমাক মোৰ নিজৰ ভণ্টি বুলিয়ে ভাবিছিলোঁ নাজানোতে, এতিয়াও তুমি মোৰ বাবে সেই নিজৰ ভণ্টিজনীয়েও সেনেকুৱাবোৰ কথা কৈ মোৰ মনত দুখ নিদিবা। শুনা, তোমাৰ বাবেই মই মোৰ দাদাক হেৰুৱালোঁ। ঠিকেই আছে, মই দাদাকহে হেৰুৱাইছোঁ, কিন্তু মোৰ মম আৰু পাপাই তেওঁলোকৰ একমাত্ৰ পুত্ৰ সন্তানক হেৰুৱাইছে। পুত্ৰ সন্তানৰ বাবে মাক দেউতাকে কিমান হাবিয়াস কৰে, আৰু এটা পুত্ৰ সন্তান থকাৰ পিছতো সেই পুত্ৰ সন্তানে মাক দেউতাকক এৰি যোৱাৰ পিছত কিমান কষ্টকৰ মাক দেউতাকৰ বাবে, সেয়া তুমি অনুভৱ কৰানে? মই সেইটো ঠিকেই অনুভৱ কৰিছোঁ, কিন্তু তাত মোৰ ভুল কি? মই কৰিলোঁ কি? সেয়া তোমাৰ দাদাৰ ভুল সিদ্ধান্ত, তোমাৰ দাদাই সেয়া ভাল কৰা নাই অ'। এই সকলোবোৰৰ আৰম্ভণিটো তুমিয়েই। সেইদিনা পাহাৰৰ কাষত যদি তোমাক নেদেখিল হয় মোৰ পাপাই, তেতিয়াতো এইখন ঘৰলৈ তোমাক নানিলেই হয়, আৰু তুমি আগৰ কথাবোৰ পাহৰি নোযোৱাহেঁতেন মোৰ দাদাইতো তোমাক লৈ সংসাৰ পতাৰ সপোন নেদেখিলে হয়। আৰু দাদাই ইমানখিনি সপোন দেখিলে, দাদাই বিয়া পতিবৰো বিচাৰিছিল, সেই মুহূৰ্ততে মোৰ মম আৰু পাপাই মহানতা দেখাই তোমাক তাত গতাই থৈ আহিলেগৈ। তোমাৰ সেই সকলোবোৰ কথা মনত পৰিলত তুমিতো আৰু একেবাৰে। শুনা বাৰ্বি, আচল কথাটো হ'ল এদিন নহয় এদিন মোৰ সেই সকলোবোৰ কথা আগৰ কথাবোৰ মনত পৰিবলগীয়া আছিলে। নাই, মোৰ দাদা এজন ডক্টৰ, আৰু মোৰ দাদাই তোমাক সেই আগৰ কথাবোৰ মনত পেলাব নোৱাৰাকৈ সদায় টেবলেট বা বেজি দি ৰাখিলে হয়। কি? হ্যাঁ, মোৰ ব্ৰো প্লেন সেইটোৱেই আছিল। এতিয়া শুনা, তোমাৰ বিয়াত যোৱা, তোমাৰ বিয়া খোৱাৰ মোৰ কোনো ইণ্টাৰেষ্ট নাই, আনকি তোমাৰ মুখখন চাবলৈও মোৰ ইণ্টাৰেষ্ট নাই। বাৰ্বি, এনেকুৱাবোৰ কিয় কৰিছা? শুনা, তুমি মোৰ বিয়ালৈ যাব লাগিব, মম আৰু পাপাও যাব, তুমি যাবই লাগিব। মোৰ ভণ্টিজনী মোৰ বিয়ালৈ নগ'লে কেনেকৈ হ'ব? মই তোমাক বিয়ালৈ মাতিব আহিছোঁ, তুমি মোৰ বিয়াত নাযাবা ভণ্টি? মই তোমাৰ ভণ্টি নহয়। মোৰ ঘৰখন ধ্বংস কৰা, মোৰ মম আৰু পাপাক কষ্ট দিয়া, মোৰ দাদাৰ হৃদয় ভঙা মানুহ মোৰ আপোন হ'ব নোৱাৰে কেতিয়াও। তোমাৰ ভুল হৈছে, কাৰণ তুমি তোমাৰ দাদাক ছাপোৰ্ট কৰিছা, কিন্তু দাদা ভুল পথত আছে। শুনা বাৰ্বি, ভুল পথত থকা মানুহক কেতিয়াও ছাপোৰ্ট নকৰিবা। যদি তুমি জীৱনত আগবাঢ়িব বিচাৰিছা, সত্যত থকা আৰু সত্য পথত থকা মানুহকহে ছাপোৰ্ট কৰিবা। মই বহু আশাৰে বাট চাম যে তুমি মোৰ বিয়ালৈ আহিবা। এতিয়া মই যাওঁ। নুপুৰ, তোক মই পৰা হ'লে এতিয়াই মাৰি পেলালোঁ হয়। মোৰ ঘৰখন ধ্বংস কৰি দিলে, যাৰ বাবে দেউতাৰ ইমানখিনি অসুখ হ'বলৈ ল'লে, মাও হাৰ্টৰ প্ৰব্লেম হ'বলৈ ল'লে, সেইবোৰ তোক ক'ব মানা কৰিলে। ক'ৰবাৰ পৰা অহা এজনী সাধাৰণ ছোৱালীৰ বাবে আমাৰ ঘৰখন শেষ হৈ গ'ল। মই ৰিয়ানক পাহৰিব পাৰোঁ নোৱাৰোঁ এই বিষয়ে তোমাক কিয় লাগে? কিয় তুমি এইবোৰ মোক সুধি আছা? তুমি ৰিয়ানক পাহৰি মোৰ লগত বিয়া হ'ব পাৰিবা? আৰে আচৰিতচোন, নুপুৰৰ বাবে পাগল হৈ থকা সঞ্জু চলিহাই এতিয়া নুপুৰক হেৰিয়ে দিলেচোন, নুপুৰৰ লগত বিয়া হোৱাৰ আশা এৰি দিলা যে, হ'ল কি? মই যি সুধিছোঁ তাৰ উত্তৰ দিয়া। মই ৰিয়ানৰ ঘৰখন ধ্বংস কৰিব লাগিব, ৰিয়ান আৰু নুপুৰক ধ্বংস কৰিব লাগিব। প্ৰথম মই ভাবিছিলোঁ নুপুৰক যেনে তেনে কিবা এটা কৰি ৰিয়ানৰ লগত মই বিয়া হওঁ, কিন্তু নাই, নুপুৰ মৰি গ'লেও ৰিয়ানে মোক বিয়া নাপাতে, সেইটো একেবাৰে সত্য কথা। যিদৰে আমি কিছুমান মানে চিৰন্তন সত্য কথা পাওঁ, ঠিক তেনেদৰে মানুহ মৰণশীল বুলি যে এটা চিৰন্তন সত্য আছে, ঠিক তেনেদৰে নুপুৰ ৰিয়ানৰহে, ৰিয়ান নুপুৰৰ, আমাৰ বাবে নহয়। এতিয়া আমাৰ লক্ষ্য আৰু উদ্দেশ্য এটাই হ'ব যে নুপুৰ আৰু ৰিয়ানৰ সংসাৰখন ধ্বংস কৰা। সেইটোৱেইতো মেইন কথা, তুমি মোৰ মেইন পইণ্টটোলৈ আহিছা, আৰু তোমাক মই এইবাবেই
মোৰ ৱাইফ কৰিবৰ বাবে বা মোৰ লাইফ পাৰ্টনাৰ কৰিবৰ বাবে ছিলেক্ট কৰিছোঁ যে মোৰ মনত যিকুৰা জুই জ্বলি আছে ঠিক সেই একেই জুই তোমাৰ মনতো জ্বলি আছে আৰু আমি দুয়োটাই লগ হৈ ৰিয়ান আৰু নুপুৰৰ সংসাৰ ধ্বংস কৰিব লাগিব ঠিক আছে তেন্তে মই তোমাৰ লগত বিয়া হ'ম ৰবা ৰবা তাৰ আগত এটা কথা শুনি লোৱা এইখন বিয়া কিন্তু সকলোৰে বাবেহে বিয়া হ'ব তোমাৰ মোৰ বাবে নহয় সেয়া আমাৰ মাজত বুজাপৰা থাকিব তুমি আৰু মই সদায় ফ্ৰেণ্ড হিচাপে থাকিম আৰে মোৰো ইণ্টাৰেষ্ট নাই তোমাৰ লগত সংসাৰ পাতি থাকিবলৈ কেৱল মোৰ লগত অন্যায় কৰা মানুহবোৰক প্ৰত্যুত্তৰ দিবৰ বাবেহে মই তোমাৰ লগত হাত মিলাইছোঁ যেতিয়া ৰিয়ান আৰু নুপুৰে জানিব তুমি আৰু মই বিয়া পাতিলোঁ বুলি তেতিয়া সিহঁতে ভাবিব সিহঁতৰ বাবে আমি একোৱেই অপকাৰ নকৰোঁ কিন্তু আমি প্লেন বনাই যাম সিহঁতৰ সংসাৰ ভাঙিবলৈ অ'কে ডান